বনাঞ্চল এৰি জনাঞ্চলত এতিয়া বাঘৰ অবাধ বিচৰণ। এটা প্ৰকাণ্ড বাঘে সন্ত্ৰাসৰ সৃষ্টি কৰিছে এতিয়া মৰাণৰ বামুণবাৰীত। চাহ বাগিচাত অবাধ বিচৰণ এটি বাঘৰ। আতংকময় পৰিৱেশ এতিয়া চাহ বাগিচাখনত। পুৱা 5 বজাৰ পৰা আতংকৰ সৃষ্টি কৰিছে বাঘটোৱে। আক্ৰমণ কৰিছে বাগানখনৰ 2জন শ্ৰমিকক। গুৰুতৰভাৱে আহত শ্ৰমিক 2জন চিকিৎসাধীন হৈ আছে MMCHত। বৰ্তমান বাঘটো দীপক গগৈ নামৰ লোকজনৰ ঘৰৰ ভিতৰত আবদ্ধ হৈ আছে। মৰাণৰ পৰা ৰাজু মিশ্ৰৰ ৰিপৰ্ট ইনচাইড এনি।